বাঁহ লওঁ কথা সেইখিনি এইখিনি শুকান এইফালে যে এই বাঁহ পাই দিওঁ অঁ সৰু পাই দে সেই মাহ আকৌ সেই মেকুৰী মাহ আনিছিলে অঁ ৰাস্তাতে ফুৰিব লাগিব সেইখিনি হয় আৰু জানো সিহঁতে কি গাইছে বস্তি নাম কেনেকুৱা ভাগৰ লাগিছে আকৌ ৱাহ বহুত ওখ পাহাৰৰ
পালোহে আৰু সেইবিধ হব বাঁহবিধ চক কি নামটো কি পাহাৰৰ মাজৰ ঘৰ পাহাৰৰ মাজৰ ফিচাৰী কিমান আছে ফিচাৰী এইফালে হরে কৃষ্ণ মাধব আপনার আছে না ভাল হে থাকি বলে উঠালো মইতো নিজৰ গাটো নিজে নেদেখো লাগিব
হে হে নিনিবা।